সকলোলৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ ৰাজশ্ৰী চেনেললৈ। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলেই আছে। আজি লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ মোৰেই এটি কবিতা, আৰু মই পাঠ কৰিবলৈ লৈছোঁ। কবিতাটিৰ শিৰোনাম হৈছে শৰত আৰু শেৱালি। বহুদিনেই হাতত কলম তুলি লোৱা নাই, আজি ৰাতিপুৱাৰে পৰা মনত অলেহ ভাৱৰ পূৰ্বুৰণি। শৰত আহিল নাহিল শেৱালিৰ সেই মাদকতা ভৰা সুবাস, দুৰ্গা গোসাঁনীও আহিল দোলাত ঘূৰি গ'ল। আহিন গৈ কাতিত সোমাল, কিন্তু শৰতৰ সুকোমল শেৱালিৰ সেই সুবাস নাপালোঁ। কোনোবাই দিয়া মোবাইলৰ ষ্টেটাছতে শেৱালিৰ মিঠা সুবাস পাওঁ বুলি নেকি বিচাৰিলোঁ, নাপালোঁ। আজি বৰকৈ মনত পৰিছে ল'ৰালিৰ দেউতাৰ সেই চোতালখনলৈ, য'ত দেউতাৰ হাতৰ পৰশত শেৱালি, মাধৈ, মালতী, তগৰ, জবা আৰু যে কত ফুল আছিল, আৰু ৰাতিপুৱাই শুই উঠি দুবৰিৰ নিয়ৰ গচকি তলহৰা শেৱালি বুটলিছিলোঁ। নিয়ৰৰ মুকুতা মনেৰে খেলিছিলোঁ। আজি আকৌ সেই সময়লৈ উভতি যাবলৈ মন গৈছে। যান্ত্ৰিকতাৰ মাজত সোমাই মনবোৰো যেন যান্ত্ৰিক হৈ পৰিছে। জীৱনৰ বাটত খোজ দিওঁতে বহুতকে লগ পালোঁ। কংক্ৰিটৰ মহানগৰীত থাকি থাকি আমাৰ মনবোৰো কংক্ৰিটৰ দৰে হৈ পৰিল নেকি বাৰু? মৰম ভালপোৱা সকলোতে কেৱল স্বাৰ্থপৰতাহে গুণ। এই কথাবিলাক ভাবি ভাবি মই উপলব্ধিৰ দুৱাৰত থমকি ৰওঁ। হেজাৰ প্ৰশ্নই মোক আকুল কৰে। বহুদিনেই হ'ল হাতত কলম তুলি লোৱা নাই, মনত আজি ৰাতিপুৱাৰে পৰা অলেখ ভাৱৰ বুৰবুৰণি। শৰত আহিল নাহিল শেৱালিৰ সেই মাদকতা ভৰা সুবাস। মোৰ কবিতাটো যদি ভাল লাগিল লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু যদি শেষলৈকে চাই আছে তেতিয়াহ'লে সকলোকে পুনৰ এবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজিলৈ আহিছোঁ।